আমি প্রথমেই আহিছো আপোনার এগৰাকী মৰমৰ শিল্পী আপোনার সিনাকি শিল্পী বৰখানি বিখাৰ কাখলৈ স্বাগতম জনাইছো এই বিশেষ অনুষ্ঠানৰ মাজলৈ ইতিমধ্যে থিয়েটাৰৰ বসন্ত আকৌ আহি পালেহি সকলো সাজু হৈছে আগন্তুক নাট্যবৰ্ষত কেনেকৈ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে কহিনো থিয়েটাৰ ধন্যবাদ বিশ্ব পোনপ্ৰথমে মই প্ৰাগ চেনেলৰ জৰিয়তে সমূহ অসমবাসীক কহিনুৰৰ আখৰা গৃহৰ পৰা আমাৰ সকলোৰে ফালৰ পৰা শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে আমাৰ আগন্তুক নাট্যবৰ্ষত আমি সফল হওঁ আৰু বিশ্বই কৈছে যে এই আখৰা আৰম্ভ হ'ব আখৰা মানে অৰ্থাৎ যুদ্ধ ইতিমধ্যে আপোনালোকে দেখিছে টিভিত বহুতো নাট্য দল একদম খুব সুন্দৰকৈ সকলোৰে সকলোৱে আৰম্ভ কৰিছে প্ৰচেষ্টা সুন্দৰ সকলোৰে আমাৰো ঠিক তেনেদৰে খুব সুন্দৰ প্ৰচেষ্টা কহিনুৰৰ বিশেষকৈ মোৰ খুব ভাল লাগিছে যে মই অসমৰ নাট্য জগতৰ কিছু খুব আগশাৰীৰ আৰু কিছু খুব সু অভিনেতা অভিনেত্ৰীৰ লগত মই এবাৰ মঞ্চত কহিনুৰৰ মঞ্চত অভিনয় কৰিবলৈ পাম আৰু বিশেষকৈ বিশ্ব মই তোমাক অনুৰোধ জনাইছোঁ মোকতো হয়তো ৰাইজে চিনি পায় হয়তো মানে কি পায়েই ৰাইজে কিন্তু মই বিচাৰোঁ যে আমাক যে মঞ্চত যিসকলে সহযোগ কৰে সহায় কৰে বৰষাই যদি কান্দিছে হাঁহিছে সংলাপ নিক্ষেপণ কৰিছে মই ৰিয়েক্ট কৰিছোঁ মই কাৰোবাৰ অভিনয়ত আচলতে ৰিয়েক্ট কৰিছোঁ সেই ৰিয়েকশ্যনখিনি দিয়াত মোক যিসকলে সহায় কৰিছে আজি সেই শিল্পীসকল গোটেই মঞ্চত উপস্থিত আছে গিৰিজাবা আছে পৰাগ শৰ্মা আছে পৰাগ দাক দেখিছিলোঁ মঞ্চত কান্দিছিলোঁ পৰাগ দাৰ ডাইলগ শুনি এটা মিলমিলাই হাঁহি আছে পৰাগ দা আছে আৰু তাতোতকৈ ডাঙৰ কথা হ'ল আছে লগত লুংগী বাবা মই ৰতন বৰ্তাক লুংগী বাবা বুলি কওঁ সকলোৰে লগত কথা পাতিবা ৰাইজে বহুত ভাল পাব আমি প্ৰত্যেকগৰাকী শিল্পীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে আচলতে যিটো গুৰি ধৰি আছে ইয়াৰ আঁৰত নেপথ্যত আচলতে এই বৃহৎ 150-জনীয়া যিটো পৰিয়াল সেই পৰিয়ালটো আচলতে সততাৰে নিষ্ঠাৰে দীৰ্ঘদিন ধৰি আচলতে যি শিপা হিচাপে কাম কৰি আছে সেইগৰাকী মহান ব্যক্তিৰ কাষলৈ আমি আহিব খুজিছোঁ আপোনাৰ কাষলৈ আহিছোঁ স্বাগতম জনাইছোঁ এই বিশেষ অনুষ্ঠানৰ মাজলৈ বিগত বহু বছৰ ধৰি আপুনি নাট্য জগতখনৰ লগত জড়িত হৈ আছে আপুনি নাটক ৰচনা কৰিছে তাতোতকৈ ডাঙৰ কথা আপুনি এটা সংগঠন আপুনি চলাই আছে এজন সুসংগঠক ৰূপে নিজকে পৰিচয় দিছে বিগত বৰ্ষৰ কথা আমি জানোৱেই আগন্তুক বৰ্ষত কেনেদৰে সাজু হৈছে অসমবাসীয়ে কি পাব কহিনুৰ থিয়েটাৰৰ পৰা ইতিমধ্যে কিন্তু তিনিওখন নাটকেই বহুলভাৱে চৰ্চিত হৈ পৰিছে প্ৰচাৰ মাধ্যমত মই এই লাইনটো অহাৰ পৰাই মই হঠাৎ ব্যতিক্ৰমী এটা চিন্তাধাৰা লৈ আহিছোঁ মই সৰুৰ পৰা নাটক কৰিছোঁ 9 বছৰৰ পৰা আৰু সদায় এইটো মোৰ চেলেঞ্জ এতিয়াও মই সেই চেলেঞ্জটোৰ বহুত সময়ত বিভিন্ন কাৰণত মই ইয়াত কৰিব নোৱাৰোঁ মানে মানে মই মানে ক্লাছিক নাটক কৰি মই বেছি ভাল পাওঁ মানে এই আমাৰ যি ছ'চিয়েল নাটক কৰি কিন্তু কিবা কাৰণে কাৰণত বা ইকনমিক বহুত টকা খৰচ হয় সেইবিলাক কৰিব পৰা নাই আজি কেইবছৰমান তথাপিতো মই ডেফিনেট মই যিকেইখন ছ'চিয়েল নাটক কৰোঁ এইকেইখন দৰ্শকে আঁকোৱালি ল'ব বুলি মোৰ দৃঢ় ধাৰণা আৰু মোৰ যিটো টীম এইবাৰ মই চবৰে অভিনয় দেখা নাই অৱশ্যে কাৰোবাৰ দুই এজনৰ অভিনয় দেখা নাই কিন্তু মই ভাবোঁ টীমটো খুব ভাল আৰু নহ'লে পিটি চেটিও ভাল কৰিব লাগিব আৰু সংগঠন হিচাপে সেইখিনি কাম কৰিব লাগিব আৰু ইতিমধ্যে দেখা গৈছে যে আজিকালি দেখা গৈছে এটা অভিযোগ উত্থাপিত হয় যে নাট্য দলসমূহে কেৱল চমক সৃষ্টিৰ বাবেহে নাট নিৰ্বাচন কৰে আৰু কমাৰ্চিয়েল দিশটোৰ প্ৰতি অত্যাধিক গুৰুত্ব দিয়ে কিন্তু তেনে সময়ত দেখা গৈছে কহিনুৰ থিয়েটাৰে কিছু ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰিছে বিষয়বস্তুৰ ওপৰত গুৰুত্ব দিছে কেৱল চমক সৃষ্টিৰ বাবে নহয় বিষয়বস্তুৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আচলতে তেওঁলোকে নাট নিৰ্বাচন কৰিছে আৰু আশা কৰা হৈছে যে তিনিওখন নাটকেই দৰ্শকে আঁকোৱালি ল'ব মই কৈছোঁৱেই যে কিছুদিন পূৰ্বে ইয়াৰ যিটো প্ৰম' ব্ৰেকিং নিউজৰ যিটো প্ৰম' সেইটো ৰিলিজ দিয়া হৈছে আৰু ইতিমধ্যে সকলোৱে সেইটো দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত আমি প্ৰাগ নিউজৰ দৰ্শকসকলক সেই প্ৰম'টো কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ আপোনাৰ অন্য এগৰাকী চিনাকি শিল্পী পৰাগ দাৰ কাষলৈ আমি আহিছোঁ বিভিন্ন সময়ত দেখিছোঁ এটা বলিষ্ঠ কণ্ঠৰ নাম পৰাগ দা সংলাপ ক'লেই দৰ্শকৰ চকু থৰ হৈ যায় পৰাগ দাৰ সেই ছবিখনত বিগত সময়ৰ অভিনয় আমি দেখিছোঁ আগন্তুক নাট্যবৰ্ষত ব্ৰেকিং নিউজ জানুৱাৰ অথবা ৰাধা এবাৰ হাঁহিলে তিনিওখন নাটকক লৈ কিমান আশাবাদী গভীৰ আশাবাদী নাট্যনগৰী পাঠশালা 2003-4-5 ইয়াৰত মই আৱাহন থিয়েটাৰত আছিলোঁ তাৰপিছত এটা সুদীৰ্ঘকাল মই পাঠশালাত অহা নাই এবাৰ প্ৰথম আহিছোঁ
যেতিয়া পৰা নাটক চাইছিলোঁ ভ্ৰাম্যমান থিয়েটাৰৰ নাটক যেতিয়া পৰা চাব চোৱা মনত আছে মোৰ তেতিয়াৰ পৰা এটা হেঁপাহ আছিল এটা আশা আছিল কহিনুৰ থিয়েটাৰত এবাৰ অভিনয় কৰিম তো বহুত বছৰ যোগাযোগ হোৱাৰ পিছতো মই কিবা কাৰণত শেষত গৈ থকা নহয় ইয়াত গৈ কিন্তু এইবাৰ বিশেষকৈ বৰষাৰাণী বিষয়াৰ বহুত মানে আপ্ৰাণ চেষ্টাত তপন লহকৰৰ প্ৰণৱ লহকৰৰ আপ্ৰাণ চেষ্টাত এবাৰ কহিনুৰ দৰে এটা প্লেটফৰ্মত কাম কৰিবলৈ সুবিধা পাইছোঁ যথেষ্ট আশাবাদী হয় আমি পৰাগদাৰ অকল কথা শুনিয়ে ক্ষান্ত নাথাকিম কাৰণ পৰাগদাৰ যদি আমি অভিনয়ৰ এটা সংলাপ নুশুনো তেতিয়াহ'লে অনুষ্ঠানটোৱে আঁতৰি যাব বৰষাবা কি কয় গতিকে বৰষাবাবেও হাত চাপৰি অলপ পাছত আহিব কাৰণ আমি বৰষাকো এইটো নিদিম কাৰণ আমি দেখিছোঁ যে শেহতীয়াকৈ কিছুমান সংলাপ কাণত ভাঁহি আছে কোন সঁচা কিয় সঁচা আৰু কোন মিছা কিয় মিছা নাটক মঞ্চস্থই হোৱা নাই দৰ্শকৰ নাটকৰ সংলাপ কিন্তু মুখস্থ হৈ গৈছে আমি যাম বৰষাৰ কাষলৈ কিন্তু আপোনাক সোধা এৰি নিদিওঁ অভিনয়ৰ সংলাপ নুশুনাকৈ যদি আপুনি অসুবিধা পায় যে মই এককভাৱে নকওঁ যে মোক কাষত বৰষাৰ প্ৰয়োজন হ'ব বা আপোনাৰ কো এক্ট্ৰেছ বা কো এক্টৰৰ প্ৰয়োজন হ'ব তেতিয়াহ'লে আমি আপোনাক চমজাই দিছোঁ মাইক্ৰফোন আপুনি অকলেও কৰিব পাৰে আপুনি লগত কাৰোবাক লৈ ল'ব পাৰে ধন্যবাদ বিশ্ব আচলতে প্ৰথম কামোৰটো বৰষাই দিলেই সংলাপটো ক'বই লাগিব পাল আহি আছে তেওঁৰ বাৰু এইবাৰ ৰাধা এবাৰ হাঁহি দে আমি যিখন নাটক কৰিম তাৰ নাটকখনৰ শেষ সংলাপটো খুব ভালকৈ সংলাপবিলাক মুখস্থ হোৱা নাই এতিয়া প্ৰিপাৰেশ্যন দি আছোঁ তথাপি ডাইলগটো কৈ দিওঁ হয় ছোৱালী শুভ কামত যাবলৈ ওলালে পাছফালৰ পৰা মাতিব নাপায় ইমান দিনেতো বাৰে বাৰে কৈয়ে থাকিলোঁ এবাৰ হাঁহি দে এবাৰ হাঁহি দে এবাৰ হাঁহি দে এবাৰতো হাঁহি নেদেখুৱালি আৰু আজি যাবৰ ওপৰত তোক মই হাতযোৰ কৰি কৈছোঁ এবাৰ হাঁহি দেচোন মাত্ৰ এবাৰ নে আজিও তোক আগৰ দৰে চিঞৰি চিঞৰি ক'ব লাগিব এ ৰাধা এবাৰ হাঁহি দেচোন হাঁহি দে এবাৰ বৰষাই হাঁহিলেই ভাল লাগে আৰু মঞ্চত এবাৰ বৰষাই ৰাধা হৈ হাঁহিব তেতিয়াহ'লে অনুমান কৰক সেই হাঁহি কিমান মায়াবী হ'ব নাহাঁহে নেকি তেতিয়াহ'লে সেইটোৱে আচলতে উৎকণ্ঠাৰ এটা বিষয় গতিকে আমি মই এইটোৱে ক'ব খুজিছোঁ যে ৰাধাই হাঁহিব কেনেকৈ এনেইতো ৰাধাৰ জীৱনত আছিল এজন কৃষ্ণ এতিয়া মোক কহিনুৰত দিছে দুজন কৃষ্ণ এফালে পৰাগ শৰ্মা এফালে কমল ৰেৱতী এতিয়া কোনজন হ'ব ৰাধাৰ কৃষ্ণ সেইটোতে তাৰমানে ৰাধাই গোটেই নাটকখনত হাঁহিবই নেপালে শেষত গৈহে চাগে মানে সেইটো ওলাব আৰু যে কোন কৃষ্ণ হ'ব অকণমান মোৰ খুব ভাল লাগে মই বৌয়েকক কওঁ এতিয়া বৌয়েক কোনগৰাকী হ'ব গ্ৰাউণ্ডতহে গম পোৱা যাব মই বৌয়েকক মোৰ বৌক কওঁ যে বৌ ৰাধা মোৰ প্ৰিয় নাৰী এই যে আজিকালি স্কুলৰ কলেজৰ ল'ৰা ছোৱালীবিলাকৰ মাজত প্ৰেম প্ৰীতি হয় আচলতে সিহঁতে প্ৰথমতে ৰাধা কৃষ্ণৰ লাভ ষ্টৰিটো ভালকৈ ষ্টাডি কৰি ল'ব লাগে জানা বৌ কৃষ্ণৰ হেনো কেইবাগৰাকীও পত্নী আছিল কিন্তু ৰাধা আছিল এনেকুৱা এগৰাকী প্ৰিয়সী যিয়ে কৃষ্ণক পাগলৰ দৰে ভাল পাইছিল কিন্তু বিনিময়ত একো বিচৰা নাছিলে আৰু সেয়াই আছিলে স্বৰ্গীয় প্ৰেম আৰু সেইকাৰণে হয়তো কৃষ্ণৰ ওচৰত তেওঁৰ পত্নীসকলে নহয় ৰাধাইহে স্থান পাইছিল সেই তেনেকুৱা আছিলে মোৰ সংলাপ গতিকে মোৰ মানে এই সংলাপখিনিৰ পৰা ইমান ভাল লাগি যায় নাটকখন যে ৰাধাৰ দৰে হোৱাটো আজিকালি প্ৰেমত আমি সদায় বিচাৰোঁ আমি দিব নাজানো সদায় বিচাৰোঁ যে এনেকুৱা লাগে মোক মৰম লাগে মোক অমুক লাগে মোক তমুক লাগে কিন্তু প্ৰেমটো আচলতে তেনেকুৱা নহয় প্ৰেম দিব পাৰিব লাগে প্ৰেম হৈছে ত্যাগৰ অৰ্থ গতিকে ৰাধাৰ প্ৰেমটোৱে আমাৰ গোটেই পৃথিৱীতে সৰ্বশ্ৰেষ্ঠ প্ৰেম বুলি জানো আমি গতিকে এনেকুৱা প্ৰেমৰ ধুনীয়া কাহিনী এটা এফালে সুদৰ্শন নায়ক কমল ৰেৱতী এফালে সুদক্ষ অভিনেতা পৰাগ শৰ্মা কাৰনো প্ৰেমত পৰোঁ নেজানো আৰু দেই এটা জটিল প্ৰশ্ন ৰাধা এগৰাকী কৃষ্ণ দুজন ৰাধা এতিয়া কাৰ কলিজাৰ আধা হ'ব সেয়া আজিৰ তাৰিখত এটা ডাঙৰ প্ৰশ্ন